Hello my dear students, welcome back to my YouTube channel Private Education again. মই সঞ্জয় গোস্বামী তোমালোকৰ বাবে সপ্তাহত এটা কৈ ইংলিশ গ্ৰামাৰৰ ভিডিঅ' পাবলিশ কৰি গৈ আছো। যিকেইটা ভিডিঅ' ফলো কৰিলে তোমালোকে ইংলিশ গ্ৰামাৰ আৰু স্পোকেন ইংলিশ অতি সহজতে কম দিনৰ ভিতৰত শিকিব পাৰিবা। তো মই আগৰ ভিডিঅ' কেইটাত মানে বৰ্তমান আমাৰ টেন্সৰ সেশন চলি আছে। আগৰ দুটা ভিডিঅ'টো মই প্ৰেজেন্ট ইনডিফিনিট সিম্পল প্ৰেজেন্ট তাৰপিছত প্ৰেজেন্ট পাৰফেক্টৰো দিলোঁ। তো আজি মই আকৌ প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ লগতে ৰিলেটেড ভিডিঅ'টো মানে ভিডিঅ'টোৰ আজি মোৰ টাইটেলটো এইটোৱেই, হেভ আৰু হেজ এই দুটা ৱৰ্ডৰ ইউজ কেতিয়া হ'ব। হেভ আৰু হেজ কেতিয়া মেইন ভাৰ্ব হিচাপে ইউজ হয়, আকৌ কেতিয়া হেল্পিং ভাৰ্ব হিচাপে ইউজ হয়। তাৰ মানে হেভ আৰু হেজৰ ব্যৱহাৰ মই আজি বুজাই দিম। হেভ আৰু হেজৰ ব্যৱহাৰ কেনেকৈ ক'ত কোনটো ব্যৱহাৰ হয়। হেভ হেজ কেতিয়াবা মেইন ভাৰ্ব হিচাপে ইউজ হয়, আকৌ কেতিয়াবা হেল্পিং ভাৰ্ব হিচাপে ইউজ হয়। যেনে ধৰিলোঁ আই হেভ এ বল, শ্বি হেজ এ মোবাইল, উই হেভ এ কম্পিউটাৰ। এই চেণ্টেন্স এনেকুৱা ধৰণৰ চেণ্টেন্স হেভ হেজে যেতিয়া আছে বুজাইছে, এনেকৈও বুজাব পাৰোঁ, আছে বুজালেও হ'ব। তো এই ধৰণৰ চেণ্টেন্সবিলাকত হেভ হেজটো মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে। তো এইটোতো মেইন ভাৰ্বো হয়, আকৌ কেতিয়াবা হেল্পিং ভাৰ্ব হিচাপে ইউজ হয়। কেইটামান এক্সাম্পল দি দিওঁ টোটেল স্ক্ৰীনত। সেই স্ক্ৰীনত সেই এক্সাম্পলকেইটা চাই তোমালোকে বুজি পাই যাবা এইবিলাক চেণ্টেন্সত এই মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে অক্সিলিয়াৰী ভাৰ্বটো। আই হেভ এ লেপটপ, উই হেভ কম্পিউটাৰ, দে হেভ এ কাৰ, ইউ হেভ এ বাইক। এই চেণ্টেন্সবোৰত প্ৰতিটো অক্সিলিয়াৰী ভাৰ্ব এইটো বৰ্তমান হেভ হৈ বহিছে, মানে প্ৰতিটো হেভ যিমানটা আছে প্ৰতিটো চেণ্টেন্সত। আই হেভ এ লেপটপ, মোৰ এটা লেপটপ আছে। ইয়াত হেভ ৱৰ্ডটো এজ এ মেইন ভাৰ্ব। উই হেভ কম্পিউটাৰ, আমাৰ কম্পিউটাৰ আছে। উই হেভ এ কম্পিউটাৰ, আমাৰ এটা কম্পিউটাৰ আছে। ইয়াত হেভটো মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে। দে হেভ এ কাৰ, ইয়াত কাৰটো দে হেভ এ কাৰ, ইয়াত হেভটো মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে। তেওঁলোকৰ এটা কাৰ আছে। ইউ হেভ এ বাইক, তোমাৰ এখন বাইক আছে। ইয়াত হেভটো এজ এ মেইন ভাৰ্ব হিচাপে বহিছে। হি হেজ এ লেপটপ, তেওঁৰ এটা লেপটপ আছে। ইয়াত হেজটো মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে। তো এতিয়া বৰ্তমান হেজ দিছোঁ, আগৰকেইটাত হেভ দিছিলোঁ, কাৰণ কৈ থৈছোঁ বা তোমালোকে জানাই মোৰ প্ৰতিটো ভিডিঅ'ত মই কৈ গৈ আছোঁ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে হেজ হয়। ইয়াত মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হ'লেও হেজ হ'ব, আৰু অক্সিলিয়াৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হ'লেও হেজেই হ'ব। হি হেজ এ লেপটপ, তেওঁৰ এটা লেপটপ আছে। শ্বি হেজ টু পেন্স, তাইৰ দুটা কলম আছে। ইয়াত হেজটো এজ এ মেইন ভাৰ্ব বহিছে, মেইন ভাৰ্ব হিচাপে বহিছে, তথাপিও ইয়াত হেভ নহয় হেজেই হ'ব, কাৰণ শ্বীটো যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ। দিয়া হেজ এ ডল, দিয়াৰ এটা ডল আছে। ইয়াতো দিয়াটো মানুহৰ নাম হয়, গতিকে নাম ছিংগুল নাম এটা নাম হ'লেও এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ছাবজেক্ট, গতিকে অক্সিলিয়াৰী ভাৰ্ব অথবা মেইন ভাৰ্ব যেনেকৈ যিটোৱেই ব্যৱহাৰ হওক হেজেই বহিব, হেভ নবহে। ইট হেজ এ পাৱাৰ, ইয়াৰ এটা ক্ষমতা আছে, শক্তি আছে, পাৱাৰ আছে। তো ইটটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে ইয়াৰ লগত হেজ বহিছে। এইটো অক্সিলিয়াৰী ভাৰ্ব হিচাপেই বহক অথবা মেইন ভাৰ্ব হিচাপেই বহক। আৰু কথা হ'ল মই ভিডিঅ'টোত হেভ হেজৰ ব্যৱহাৰহে বুজাব বিচাৰিছোঁ, গতিকে কাৰ লগত হেভ কাৰ লগত হেজ এইটোৱে জানিলেই হ'ল আমাৰ। এতিয়া এই ছাবজেক্টকেইটাৰ লগত হেজ বহিছে, অথবা এই চেণ্টেন্সকেইটা এইটো কাৰণেই বুজাই আছোঁ যে মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈ আছে বৰ্তমান। তে এইকেইটাই নেক্সট এতিয়া মই কেইটামান বুজাম, চোৱা তোমালোকে স্ক্ৰীণত দিছোঁ। আই হেভ ডান ইট, ইয়াত হেভটো অক্সিলিয়াৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে, হেল্পিং ভাৰ্ব এজ এ অক্সিলিয়াৰী ভাৰ্ব। আই হেভ ডান ইট, ইয়াত ডানটো মেইন ভাৰ্ব, ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহিছে। হেভটো মানে হৈছে প্ৰেজেণ্টৰ আৰু ডানটো হৈছে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল, তো মেইন ভাৰ্ব। আই হেভ ডান ইট, মই এইটো কৰিলোঁ, মোৰ কামটো কৰা হৈ গ'ল। ইয়াত হেভ বহিছে, ছাবজেক্টটো ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ নহয় কাৰণে হেভ বহিছে। তো ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহিছে এইটো
প্ৰেজেণ্ট পাষ্ট পাৰ্টিচিপলৰ হ'ব কাৰণে প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আইৰ লগত হেভ বহে উই হেভ বিজ্ঞান দ্য গেম আমি গেমটো আৰম্ভ কৰিলোঁ কামটো কমপ্লিট হৈ গ'ল প্ৰেজেণ্ট পাৰফেক্ট টেন্সত উইৰ লগত হেভ বহিছে দে হেভ ব্ৰকেন দ্য হাউচ তেওঁলোকে ঘৰখন ভাঙিলে মানে যিকোনো এটা ঘৰ যেনিবা ভাঙিবলৈ বাকী আছিল সেইটো ভাঙিব লাগে তো ভাঙা হৈ গ'ল কামটো কমপ্লিট হৈ গ'ল প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহে আৰু অক্সিলাৰী ভাৰ্ব হেভ হেছৰ পৰা এটা বহে ইয়াত হেভ বহিছে যিহেতু ছাবজেক্টটো থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ হোৱাৰ কাৰণে হেভ বহিছে ইউ হেভ ৰিটেন দ্য ষ্টৰী তুমি ষ্টৰীটো বা গল্পটো লিখিলা মানে লিখা কমপ্লিট হৈ গ'ল লিখিলা তো ইউৰ লগত হেভ হ'ব আৰু ভাৰ্বৰটো পাষ্ট পাৰ্টিচিপল হ'বই এয়াই নেক্সট মই দিছোঁ চোৱা স্ক্ৰীনত হি হেজ বট দ্য কাৰ ইয়াত হিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ গতিকে ছাবজেক্টটো লগত হেজ অক্সিলাৰী ভাৰ্ব হৈছে তো বটটো মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল হি হেজ বট দ্য কাৰ তেওঁ কাৰটো কিনিলে কিনা হৈ গ'ল গাড়ীখন মানে কিনা হৈ গ'ল শ্বি হেজ কট দ্য বল তাই বলটো ধৰিলে বলটো ধৰিবলগীয়া আছিল ধৰিলে ধৰা হৈ গ'ল কামটো কমপ্লিট হৈ গ'ল তো শ্বি থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হোৱাৰ কাৰণে অক্সিলাৰী ভাৰ্ব হেজ বহিছে তাৰপিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহিছে প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ কাৰণে নন্দিতা হেজ ইটেন এ মেংগ' নন্দিতা এটা আম খালে এটা আম খাবলগীয়া আছিল খোৱা হৈ গ'ল যিটো কাম কমপ্লিট হৈ গ'ল প্ৰেজেণ্ট পাৰফেক্ট টেন্সত তো ছাবজেক্টটো এটা নাম থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হোৱাৰ কাৰণে অক্সিলাৰী ভাৰ্ব হেজ বহিছে তো ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল হৈছে নন্দিতা হেজ ইটেন এ মেংগ' নন্দিতা এটা আম খোৱা হৈ গ'ল মানে খালে আবিৰ হেজ গিভেন দ্য বুক আবিৰে কিতাপখন দিলে আবিৰে কিতাপখন দিবলগীয়া আছিল গতিকে দিয়া হৈ গ'ল প্ৰেজেণ্ট পাৰফেক্ট টেন্স তো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহে আৰু অক্সিলাৰী ভাৰ্ব হেভ হেছৰ পৰা এটা আহিছে হেজ কাৰণ আবিৰটো ছিংগুলাৰ নাম্বাৰ এটা নাম গতিকে হেজ হৈছে তো নেক্সট চোৱা স্ক্ৰীনত দিছোঁ মই আই হেভ নট ক্লিনড য়েট এইবাৰ নট লগাই দিছোঁ তাৰমানে নেগেটিভ ফৰ্মত নেগেটিভৰ কথা কৈছোঁ আই হেভ নট অক্সিলাৰী ভাৰ্বৰ লগত নট বহিছে নেগেটিভ কৰিবলৈ হ'লে অক্সিলাৰী ভাৰ্বৰ লগত এটা নট বহাবই লাগিব সেইটো কওঁ এটা নিয়ম অথবা নেগেটিভ চেণ্টেন্সতো অক্সিলাৰী ভাৰ্ববিলাক যেনেকুৱা বহিব লাগে প্ৰতিটো আগৰ পজিটিভ চেণ্টেন্সত তেনেকুৱা ধৰণৰেই বহিব য'ত হেভ বহিবলগীয়া তাত হেভেই বহে যিটো ছাবজেক্টৰ লগত হেজ বহিবলগীয়া হয় সেইটোৰ লগত হেজেই বহিব মাত্ৰ নট এটা বহিহে যাব সেইটোৱে মাত্ৰ ডিফাৰেঞ্চ ইমান নুবুজালে তোমালোকে বুজি পাইছা তথাপিও মই এক্সাম্পল হিচাপে দেখুৱাই দি আছোঁ আৰু আই হেভ নট ক্লিনড য়েট মই এতিয়াও পৰিষ্কাৰ কৰা নাই মানে পৰিষ্কাৰ এই মুহূৰ্তত কৰা কমপ্লিট হৈ যাব লাগিছিল কিন্তু কৰা নাই এইটো কামটো কমপ্লিটৰ কথাই অৰ্থ প্ৰকাশ কৰিছে গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স আই হেভ নট ক্লিনড য়েট মই এতিয়াও ক্লিন কৰা নাই পৰিষ্কাৰ কৰা নাই উই হেভ নট এৰাইভড য়েট আমি এতিয়াও আহি পোৱাহি নাই এৰাইভ মানে পোৱাহি প্ৰৱেশ কৰা পাই যোৱাহি এইটো উই হেভ নট এৰাইভড য়েট আমি এতিয়াও আহি পোৱাহি নাই হেভৰ লগত নট বহিছে উই ছাবজেক্টৰ লগত হেভ বহে সেইটোৱেই কথা নেক্সট ইউ হেভ নট ডান ইট ৱেল তুমি এইটো ভালদৰে কৰা নাই ইউ হেভ নট ইউৰ লগত হেভ বহিছে আৰু নট নেগেটিভ কাৰণে বহিছে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহিছে প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ কাৰণে ইট ৱেল এইটো ভালদৰে তুমি কৰা নাই এই গ'ল দে হেভ নট ক্ল'জড দ্য শ্বপ তেওঁলোকে দোকানখন বন্ধ নকৰিলে মানে বন্ধ কৰা নাই এই মুহূৰ্তলৈকে বন্ধ কৰা হৈ যাব লাগিছিল তথাপিও বন্ধ কৰা নাই সেইকাৰণে এইটো কমপ্লিট হোৱাৰ অৰ্থই প্ৰকাশ কৰিছে দে হেভ নট ক্ল'জ দ্য শ্বপ তেওঁলোকে দোকানখন বন্ধ কৰা নাই এইটো দে ছাবজেক্টটোৰ লগত হেভ বহিব যিহেতু এইটো প্লুৰেল ফৰ্ম আছে থাৰ্ড পাৰ্চন হওক লাগিলে তো ভাৰ্বৰ লগত এই অক্সিলাৰী ভাৰ্বৰ লগত নট বহিছে নেগেটিভৰ কাৰণে আৰু ক্ল'জ ভাৰ্বটোৰ পাষ্ট পাৰ্টিচিপল বহিছে তো এইটো প্ৰেজেণ্ট পাৰফেক্টৰ কাৰণে নেক্সট চোৱা হেজ বহোৱা কেনেকুৱা ধৰণৰ হেজ থাকিলে কি ধৰণৰ হয় তাৰমানে একেই হ'ব আগৰবিলাকৰ দৰে তোমালোকে বুজি পাবাই তথাপিও মই স্ক্ৰীনত দিছোঁ চোৱা হি হেজ নট এৰাইভড য়েট তেওঁ এতিয়ালৈকে আহি পোৱাহি নাই একে ধৰণৰ চেণ্টেন্স মাত্ৰ হেজ বহিছে প্ৰতিটো ছাবজেক্টৰ লগত হেভ হেজ কেতিয়া বহে আগৰ পৰা কৈ আছোঁ বুজি পাইছা হিৰ লগত হেজেই হ'ব হি হেজ নট এৰাইভ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বহিছে প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ কাৰণে সেইটোৱেই হি হেজ নট এৰাইভড য়েট তেওঁ এতিয়াহে আহি পোৱাহি নাই এতিয়ালৈকে
পাই যাব লাগিছিল তথাপিও পোৱা নাই এটো কমপ্লিট অৰ্থ প্ৰকাশ কৰিছে she has not made it properly তাই এটো ভালদৰে বনোৱা নাই বা নবনালে she has not she লগত has বহিছে auxiliary verb third person singular number কাৰণে আৰু make ভাৰ্বৰ past participle made এটো present perfect tense sentence কাৰণে it properly এটা আছে object তাই এটো ভালদৰে নবনালে Rita has not cooked yet ৰিতাই এতিয়ালৈকে ৰান্ধা নাই মানে নাৰান্ধিলে এতিয়ালৈকে ৰান্ধা হৈ যাব লাগিছিল কমপ্লিট কিন্তু এতিয়ালৈকে ৰান্ধা নাই তো ৰিতা নামটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ অক্সিলাৰি ভাৰ্ব has বহিছে hasৰ লগত not বহিছে নেগেটিভৰ কাৰণে আৰু কুক ভাৰ্বৰ লগত কুক ভাৰ্বৰ পাষ্ট পাৰ্টিসিপল cooked yet Rita has not cooked yet এতিয়ালৈকে ৰান্ধা নাই নেক্সট দিয়া has not written the story দিয়াই স্টোৰীটো নিলিখিলে এতিয়া এই মুহূৰ্তলৈকে লিখা হৈ যাব লাগিছিল তথাপিও লিখা হোৱা নাই কিন্তু কমপ্লিটলি অৰ্থ প্ৰকাশ কৰিছে গতিকে এটো প্ৰেজেন্ট পাৰফেক্ট টেন্স আৰু প্ৰেজেন্ট পাৰফেক্ট টেন্সত সাবজেক্টটো যদি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় has অক্সিলাৰি ভাৰ্ব বহিব গতিকে has বহিছে নামৰ পিছত সিঙ্গুল নাম হলে এটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ গতিকে has বহিছে আৰু নেগেটিভ হ'ব কাৰণে hasৰ লগত not দিয়া হৈছে ভাৰ্বৰ পাষ্ট পাৰ্টিসিপল দিয়া হৈছে প্ৰেজেন্ট পাৰফেক্টৰ কাৰণে the story to object Dia has not written the story দিয়া এতিয়ালৈকে ষ্টৰীটো নিলিখিলে এই নেগেটিভৰ তে বন্ধু বান্ধৱীসকল তোমালোকে বুজি পাইছা তথাপিও নেক্সট স্ক্ৰীনত আকৌ দিছো চোৱা ইন্ট্ৰোগেটিভৰ Have you brought water তুমি water আনিলানে তুমি পানী আনিলানে এইটো হৈছে ইন্ট্ৰোগেটিভৰ কঠিন নিচিনা লাগিলে কঠিন নহয় মোটেও বহুত সহজ মাত্ৰ সাবজেক্টৰ আগত অক্সিলাৰি ভাৰ্বটো গুছি আহিছে You have or ঠাইত have you হৈ গল have to আগত আহি গল have you brought water তে ইন্ট্ৰোগেটিভ কৰিবলৈ হলে সাবজেক্টৰ আগত অক্সিলাৰি ভাৰ্বটো লৈ আহিব লাগে আৰু কোৱেশ্চন মাৰ্ক এটা লাষ্টত দিব লাগে এয়াই হৈ গল ইন্ট্ৰোগেটিভ তো আমি আসলতে ভিডিওটো ইন্ট্ৰোগেটিভ নেগেটিভৰ কাৰণে বুজাবলৈ বনোৱা নাই তথাপিও মই কৈছো ফাকতে চান্স পাইছো যেহেতু তো have has ৰ হে কথা ক'ব লাগিছিল মোৰ হেই অকল তথাপিও কৈছো লগত তো have বহিছে ইউৰ লগত have বহিব থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হোৱা হলে has বহিলেতেন তো have you brought water তুমি পানী আনিলানে এটো ইন্ট্ৰোগেটিভত প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ অক্সিলাৰি ভাৰ্ব have বহে তাৰপিছত have they sung the song তেওঁলোকে গীতটো গালেনে তেওঁলোকে গানটো এই মুহূৰ্তলৈকে গোৱা হৈ যাব লাগিছিল এতিয়া হলনে নাই খুদা হৈছে তাৰ মানে কমপ্লিট হোৱা অৰ্থই প্ৰকাশ কৰিছে have they sung the song তেওঁলোকে গীতটো গালেনে তো have অক্সিলাৰি ভাৰ্বটো দেৰ পাছৰ পৰা আগলৈ আনা হৈছে তে have they sung the song এইটো প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ কোৱেশ্চন মাৰ্কৰ তাৰপিছত she has থাকিব লাগিছিল ইয়াত has টো আগত আনা হৈছে ইন্ট্ৰোগেটিভৰ কাৰণে একেই কথা she থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ কাৰণে তাৰ লগত has বহিছে has she begun the game তাই গেমটো আৰম্ভ কৰিলেনে এটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ কাৰণে has বহিছে Has he taken your file তেওঁ তোমাৰ ফাইলটো ললেনে বা পাসপোর্ট ফটোটো ললেনে তোমাৰ পেনটো ললেনে বুকটো ললেনে কিবা এটা যিকোনো এটা অবজেক্ট হ'ব পাৰে তে has he taken your file তেওঁ তোমাৰ ফাইলটো ললেনে এটো প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ তো ইমানে আজি আশা কৰো বন্ধু বান্ধৱীসকল তথা মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে আজিৰ এই ভিডিওটো চাই অলপ হলেও কিবা শিকিব পাৰিছা তথাপিও মই প্ৰতিটো ভিডিওত আকৌ কম যদিও নুবুজা কিবা থাকে মোক কমেন্ট কৰিলে মই ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম আৰু মোৰ এই ভিডিওটো চাই যদি সামান্য উপকৃত হৈছা তেনেহলে তোমালোকে বন্ধু বান্ধৱীসকললৈ ভিডিওটো প্ৰেৰণ কৰি দিবা তোমালোকে এটা লাইক কৰিবা আৰু সকলোলৈ মোৰ বাৰে বাৰে এটাই ৰিকুৱেষ্ট মোৰ চেনেলটো তোমালোকে প্লিজ সাবস্ক্ৰাইব কৰিবা নতুন যিসকলে মোৰ ভিডিওটো দেখিছা তো আজিৰ ভিডিও ইমানতে থ্যাংক ইউ